31 তারিখৰ স্পেশাল নদী পাৰৰ ডান্স বঢ়িয়া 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 যে বহুত এনেবা নাচি আছে খালি নাচি আছে অকল ডান্স এণ্ড ডান্স এণ্ড ডান্স এখন সব উপায় নাই এনেকৈ খাব লাগিব গাইজ ভালদরে চাওক আকারটো চাওক আকারটো আকারটো কিবা বেলেগ ধরনের হয়েছে দেখুন স্বাগত জানাচ্ছি ইউটিউব চ্যানেল কোনাল ইচ্ছা ব্লগ বলে সবাই সবে গমে পায় আজি যেহেতু 31 ডিসেম্বর তো আমার ফার্স্ট খানা বর্তমান আয়োজন ইফালে তারপর সেকেন্ড টাইম তারপর আমি সেকেন্ড টাইম আমার রাতে আছে আর আমার মোটামুটি একদম খানায় খানা খানায় খানা খানায় খানা পুরো চলে যায় থাকব তো গতি আসুন আমি অকমান খানাকে চাও যেহেতু আজি ডিসেম্বর লাস্ট সুন্দর ডান্স চলি আছে এয়া আমার লগত আমার ওসরতে থাকা এয়া খানাত এইটো হেওয়ালি বড়িয়া ডান্স চলি আছে এয়া বউ ডান্স চলি আছে বড়িয়াকে এয়া যাও এয়া 31 তারিখের স্পেশাল নদী পাৰৰ ডান্স বঢ়িয়া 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 ভাইদা কেনে ও ভাইটি কেনে তো এইফালে আমার লগত অহা পার্টিটো এয়া বঢ়িয়াকে ভাত চাত বনাই খাই আছে এয়া এইফালে ভাত খাই আছে সুন্দরভাবে এয়া সৰু সৰু মাইনাহঁতে ধুনীয়াকে ভাত খাই আছে এয়া হাওয়ার মাংস বঢ়িয়াকে সার্ভ করে ধরেছে বাটিত ভৰাই থৈ দিছে অলপ পিছত চাৰ্ভ কৰিব এয়া এবাৰ সেইফালে হেৱালি গৈছে নাচিবৰ কাৰণে বঢ়িয়া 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 তো এইফালে নাচি নাচি ভাগৰি পৰিছে মানুহকেইজনী বহুত নাচিছে বহুত এতিয়া নাচি আছে খালি নাচি আছে অকল ডান্স এণ্ড ডান্স এণ্ড ডান্স তো আমি হঠাৎ প্লেনিং হ'ল আমাৰ খানা খোৱাটো তো প্লেনিংটো কৰিলে আমাৰ সত্যজিতে তো আমি এইটো আমাৰ গ্ৰুপটো এইটো এইফালে আমাৰ গ্ৰুপ আছে আৰু এইফালে চাওক এইটো নদীটো সুন্দৰভাৱে পলাগৰ নদীটো ধুনীয়াকৈ আছে ইয়াতে খাই থাকক খালি খাই থাকক বেলেগ কাম নাই আৰু ইয়াতে চন্দনাই মাংস কালারও দেখাব এনেকুৱা লাগছে একদম খুব টেস্টি হব বাট মই নাখাও যিকেইটাই খাব সেইকেইটাই কব লম বাৰু পিছত মই এটা কমপ্লিমেণ্টটো আৰু এইটো আমাৰ আমাৰ যোগাৰটো এইটো ব্ৰইলাৰৰ কালাৰটো চাই লওক কি সুন্দৰ কালাৰ দিছে বাপ ৰে বাপ এই চাওক বা মই গম পোৱা নাই এইটো একদম গাহৰি মাংসত দিছিল কিবা বস্তু এইটো চাওকচোন চাওক ভালদৰে চাওক আকাৰটো চাওক আকাৰটো আকাৰটো কিবা বেলেগ ধৰণৰ হৈছে দেখোন তো কমেণ্ট কৰি জনাওক বাইকৰ হেডলাইট চলাই লৈ খানা খাম আমি এতিয়া খানা এৰেঞ্জ কৰিছে সত্যজিতে আৰু চন্দনাই এই ৰাতি ছয়টা বজাত দুপৰীয়াৰ ভাত খাম গোটেইকেইটাৰ অৱস্থা কাহিল ভোকত ভাবক ভাবক একবাৰ ভাবকচোন কি জমনি চাওক এই এৰেঞ্জ কৰা মানুহকেইটা ঠিক নহয় আৰু ভাত বাঢ়ি আছে বৰ্তমান বাইকৰ হেডলাইট জ্বলাই লৈ ভাত খাব লগা অৱস্থা উপায় নাই আৰু উপায় নাই তো গাইজ মোৰ চেনেলৰ তৰফৰ পৰা সকলোকে নৱবৰ্ষৰ শুভেচ্ছা দিলোঁ আজি যিহেতু তো এইটো এটা কি বুলি ক'ম মানে উপায় নাই আৰু খুব ধুনীয়া চাওক এনেকুৱা মানে পৰ্যায়লৈকে আহি পোৱা নাছিলোঁ আজি ফাৰ্ষ্ট টাইম এইবাৰ ফাৰ্ষ্ট টাইম আহিছোঁ বাইকৰ হেডলাইট জ্বলাই ভাত খাব লগা অৱস্থা মোৰ ভাত এয়া জুই কাষত বহি লৈছোঁ হ'ব মাইনা হ'ব এই জুই কাষত বহি লৈছোঁ এয়া চন্দন মোৰ লগত সুন্দৰভাৱে খাম এতিয়া আমি এইফালে আমাৰ ছাৰ এয়া ছাৰৰ এইখন পাত
এইফালে প্রাণজিৎ প্রাণজিৎ কেনেকুৱা তো গাইজ খাই লওঁ তো খাই লওঁ খাই লৈ উঠি আপোনালোকক আকৌ দেখাই আছো তো গাইজ খাই লওঁ খাই লৈ উঠি আপোনালোকক আকৌ দেখাই আছো এইটো আমাৰ সৰু মাইনা খুব বিজি সার্ভ কৰি আছে বৰ্তমান আৰু চন্দনাৰ বেচেৰি বিৰাট কষ্ট হৈছে বেয়া লাগে আৰু এইফালে এছ টি ডি পুৰা বহি গৈছে সি একদম খাওঁতে বাপ ৰে বাপ ঐ দানয়ে ধৰা ধনিয়া কাটব সময় নাই যিহেতু সন্ধিয়া হৈ গৈছে ভাত খাওঁতে খাওঁতে তো এতিয়া মই ধনিয়া খাম চাওক উপায় নাই এনেকৈ খাব লাগিব গাইজ আৰামছে খোৱা দে লাজ নকৰবা দে একো নহয় অঁ এই বস্তুটো মেইন পুৰা জুই কাষত বহি লৈছোঁ আৰু ভাতটো খাই আছোঁ সুন্দৰকৈ জুই মেইন ভাল লাগিছে না চন্দন জুই কাষত বহিলে মজা জুই মেইন ইয়াতকৈ আৰু মজা নাই জুই মেইন বেপানীটোক লগাইছে ফটোগ্ৰাফী কৰিবৰ কাৰণে অৰণ্য আমাৰ কাৰণে এইখন তাৰ পিছফালে একো দেখাই নাপায় গতিকে আমি খানা ইয়াতে খালো খাওঁ খুব ভাল লাগিল খাই আৰু মোৰ লগত আছে প্ৰাণজিত প্ৰাণজিত কেনেকুৱা লাগিল মজা বঢ়িয়া তোমালোকে খালা গাহৰি বয়াৰ মই খাব নাপালো নেক্সটত খাম আৰু নেক্সটত ধামাকা ব্লগ আহিব আপোনালোকে চাই থাকিব ইউটিউবত আৰু কুনাল বৰুৱা কুনালৰ ব্লগ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব কাৰণ ইন ফিউচাৰ ইয়াত মজা মজা ভিডিঅ পাব ৰাইট বঢ়িয়া আকৌ ৰাতি লগ পাম আৰু নতুন এটা ব্লগত তো এৰিছোঁ এতিয়ালৈকে বাই বাই।